আজি নতুন গাড়ি এখন লবলে গৈ আছো সৰু পৰিয়ালৰ কাৰণে এটা বিছা বৰিয়া মানুহ বেছি নাই বাৰু চাইডা মানুহে একদম টিপ টপ পাব ন এনে কিমান হৈছে 20 30 জমান হৈছে নে বিল থাকে 40 জমা দেখো ওহ ওহ হে গাইজ গুড মৰ্নিং সকলোকে মই প্ৰকাশ নাথ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি ভিডিওটোৰ মাজলে আৰু আজি মানে এটা একদম ধামাকা ভিডিও বলে গৈ আছে কাৰণটো হল যে কি মই আহি পাই গৈছো ডিলাৰ আৰু মানে মোৰ লগত আহিছে ভাইটি তো বহুত মানুহ আমাৰ ভিতৰত সোমাই গ'ল আজি নতুন গাড়ি এখন লবলে গৈ আছো তো আপোনালোকক সবকে দেখুৱাম আৰু মানুহবিলাক কি কি কৰি আছে বলক ডিলাৰত আহি মানে এনেকুৱা এজন মানুহ লগ পাই গ'লো যিজনৰ পৰা নেকি শিকিবলগীয়া বহুত আছে আৰু জানিবলগীয়া বহুত আছে আৰু মানুহজনক মই চিনাই কৰি দিবলৈ লৈছো এইজনে হৈছে আমাৰ সেইজন মানুহ নমস্কাৰ নামটো কৈ দিব আপোনাৰ শ্ৰী খগেন শইকীয়া মোৰ নাম আৰু তেখেতৰ এটা ইউটিউব চেনেল আছে বহুত ধুনীয়া কাম কৰি আছে মই ডেছক্ৰিপশ্যনত দিছোঁ আপোনালোকে চাব পাৰিব মই কি কাৰণে ক'লোঁ বহুত শিকিবলগীয়া আছে বহুত জানিবলগীয়া আছে আৰু তেখেতৰো আজি এখন নতুন গাড়ী ল'ব কাৰণে আহিছে ময়ো আহিছোঁ তো লগ পালোঁ বহুত বেছি ভাল লাগিছে হয় চাব নিশ্চয় মোৰ ভিডিঅ'টো চাব আপোনালোকে মৰম চেনেহ দিব মই নতুন মানুহ ওলাই আহিছোঁ আপোনালোকে অকণমান মৰম চেনেহ দি আশীৰ্বাদ দিব আৰু দিব আৰু আজি এতিয়া মজাকে গাড়ীখন মই দেখুৱাই আছোঁ কি গাড়ীনো লৈছে ভাই গাড়ীখনৰ নামটো কি আছিলে জেডেক্সাই আৰু ই বেটা ভাগৰ মানে এই বস্তুটো পচন্দ হোৱা নাই এইটো সলাই ল'ব পাৰিবা ক'ত পাৰিবা আমাৰ সুমন দাদা ইয়েছ ইয়েছ তো গাড়ীখন দেখুৱাই দিছোঁ অ' ছিট কভাৰ টিট কভাৰ লগাই একদম ফিটিং ল'ৰা এতিয়া বহিবহে লাগে লগ চক আছে নাই কোনোবা বহিবলৈ মোকে ল'বা কেতিয়াবা চোৱা গাড়ীখন চবেই ল'ব পাৰে কিন্তু লগত বহিবলৈ মানুহ চবেই ল'ব নোৱাৰে গতিকে মই তোমাক কৈছোঁ লগ চক নাই যদি মোকে লগ ল'বা দেই দিয়া দুখ নকৰিবা কেনেকুৱা লাগিছে মজা লাগিছে ভতিজা ন ভতিজা মানে নিজৰ মানুহে চলাব যেতিয়া গাড়ীখন ভাল হব লাগে নহয় জানো সৰু পৰিয়ালৰ কাৰণে বঢ়িয়া মানুহ বেছি নাই বাৰু চাৰিটা মানুহে একদম টিপ টপ পাব ন মাইলেজ কিমানমান আহি আছে 26 গোটেই মানুহখিনি ৰখি আছে এতিয়া আমি দেৰিকৈ কথা পাতি নাথাকো নে কি কয় গাড়ীখন এবাৰ মজাকে দেখুৱাও গুল্লি গাড়ীৰ মেইন মালিক মানে এইফালে খাৰা হৈ আছে ধুনীয়াকে হাঁহি হাঁহি আজি কোনে পায় আৰু কেনেকুৱা লাগিছে আৰু আগফালে একদম পুৰা ফটো ছিজন ষ্টাৰ্ট হৈ গৈছে তো চব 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 আজৈ আজৈ নে আজৈ বঢ়িয়া এতিয়া চাবি তাবি পাই গ'লে আমাৰ মানুহজনে কোনে পায় আৰু চাওক আপোনালোকে অটোজন লখিমপুৰ অটোজন মেইন আৰু এইফালে গাড়ী খাৰা কৰি দিয়া হৈছে এইফালে মোৰখন এইফালে আৰু নতুন গাড়ীখন তো এতিয়া আমি কি কি বস্তু লগাব লাগে কি কৰিব লাগে চব দাদালত পাতিমগে অ বেটা কি কি লগাব বুলি আহিছা সেইবোৰ চব এণ্ড্ৰইড এণ্ড্ৰইড অ' মাই গড বা এই চলাহত সাংঘাটিক লম্বা কিন্তু দেই পকাই দি কি খবৰ ভাল ভাল ন আপোনাৰ কিবা এটা আমিও চলি আছোঁ বাকী চলি আছে ন দাড়িডাল কিন্তু বৰ ধুনীয়া খাব ন বাকী জানো এতিয়া কি কি বস্তু লগাই দিম বুলি আহিছে অঁ এনেই কিমান হৈছে 20-30 জমান হৈছে নে বিল চাগে প্ৰতিজন মানুহৰে মন থাকে মানে এখন এখন গাড়ী ল'বলৈ আৰু আজি ফাইনেলি আৰু এটা আশা পূৰণ হৈ গৈছে মানুহবিলাকৰ চ' আপোনালোকক মই দেখুৱাই আছোঁ গাড়ীখনৰ বহুত বেছি কাম চলি আছে মানে এখন গাড়ী কিনাটো ডাঙৰ কথা নহয় কিন্তু গাড়ীখন কিনাৰ পিছত মেইনটেইন কৰাটো বহুত বেছি ডাঙৰ কথা কাৰণটো হ'ল গাড়ীখন কিনাৰ লগে লগে আপোনাৰ একদম খালী খালী গাড়ীখন পঠিয়াই দিব আহি পিনি ইয়াত আকৌ বস্তু লগাব লাগিব কিবা কৰিব লাগিব গতিকে আমাৰ অটোজন মেইন আৰু একদম পূৰা ফালি আছে চবেই দেখিছে ন আৰু গাড়ীখন পূৰা খুলি খালি মেৰামতি কাম চলি আছে ককাই দি এনেই কি কাম কৰি আছে চাউণ্ড ফিটিং কৰি আছোঁ চাউণ্ডটো লগাইছে ন বেলেগ চাউণ্ড লগাই দিছে ন আৰু এটা পূৰা ফালি দিব নে কি বাৰু এইফালে ভিতৰত কিবা মেৰামতি চলি আছে অ' বন্ধু কি কৰিছা সঁচাটো ভালকে লগাইছাটো মৰ্টন চৰ্টন কিবা খাবা নি মই মৰ্টন খাই থাকো তই মৰ্টন খাই নি বুলি ক'লি হা কি কোৱা কি খাবা কৰিলা ন ৰঙা চোলা পিন্ধিলে লাগে তোমাক ধুনীয়া হৈ যাম বলিয়া মুখত মিঠা হাঁহি লৈ নাচাব সুমন দা তেনেকৈ প্ৰেমত পৰি যাম সঁচাকৈ মানে আমাৰ সুমন দাই ভাল চাই আছিলে যাৰ কাৰণে ডাইলগটো অলপ মাৰি দিলোঁ নে কি কোৱা বাইদেউ তোক চুক লাগিছে নাই আমনি লাগিছে নাই আমনি নাই লগা বা তাৰ মানে পৰিয়ালৰ মানুহে গাড়ী লৈছেতো তাৰ ক'ত আমনি লাগিব মোৰ কিন্তু মানে আমনি লাগি গৈছে কাৰণ বহুত বেছি দেৰি হৈ গ'ল
আৰু ৰোটু জিটু দি আছে না বহুত বেছি ভাগৰ লাগি আছে যিমান পাৰি ফোনকালে কামখিনি কৰি আমি আবা উলাব লাগে এতিয়া ইমানেই ভাগৰ লাগিছে মানে কবলৈ ভাষা নাই ভাই ক বহুত ভাল এটা কথাটো হল নামটো কি আছিল তোমাৰ ই পাৰ্টি চাৰ্টি খুৱাইছা নেকি বা গাইলা মানুহ হলে তো মই দেছে নেকি তো দি দিলো আৰু বৰ হৈ থকাৰ কাৰণে এফালে আমাৰ একদম ধুনীয়া ফিল্ম লাগিছে ক্লিপ ফিল্ম নাজানো আৰু গোটেইকেইটাই বহি লৈ ইয়াতে আৰু ফিল্ম দৰ্শন কৰাত ব্যস্ত হৈ গৈছে টোপনিয়া টোপনিয়া আৰু গাড়ীখন কিমান কিমান বাকী আছে মানুহকেইটা সুধি মেলি চাওঁ কাৰণ জল্দা জল্দি হ'ব লাগে আৰু অ' ককাইদি কিমান বাকী চব খুলি গালি এদায় কৰিলে দেখোন শেষ নতুন গাড়ীখন অ' কেমেৰা লাগিব ন লগতে নতুন গাড়ীখন খুলি খালি কেমেৰা চেমেৰা লগাবলৈ গৈ আছে এতিয়া আকৌ দূৰণিত থকা দোকানখনৰ পৰা পটককে বাদাম ড্ৰিংক এটা লৈ আহিলো খাই চাওঁ আৰু এইফালে আমাৰ টিকলুকো কিবা এটা কি খাবা হৰা ই মানে এইটো কি আৰু এইটো মজাকে খাব এতিয়া সিও ময়ো এইটো খাওঁ আৰু এইফালে গাড়ীৰ কাম চলি আছে পুৰা আন্ধাৰে হৈ গৈছে চাওক আপোনালোকে জল্দা জল্দি কৰিব লাগে আৰু নহয় জানো সোনকালে যাবলে ঘৰলৈ মনত পৰিছে গাড়ীৰ কাম সম্পূৰ্ণ হৈ গৈছে আৰু সময় হৈ গৈছে 6:36 আৰু এইফালে আমাৰ ককাই ঘামি জোল ব্যৱস্থা নাই ঐ মালিক মানুহ যদিও চব কাম নিজে জানে আৰু নিজে কৰি ভাল পায় নে কি কয় তো আহি থাকিব হৈ থাকিব চব কাম আৰু নে কি যাবগৈ লাগে কি কয় গাড়ীৰ চব কাম কৰি কমপ্লিট হৈ গৈছে আৰু মই পোৱালি দুটা মানে বহাই ললো এতিয়া আমি যাব লাগে ঘৰলৈ আৰু মোৰ সন্মুখত আছে তেল ডিপুটো তেল ডিপুটো পাৰ হৈ কেনেকে যাওঁ নহয় জানো বাৰু তেলটো ভৰাব লাগে ভৰাব লাগে নভৰালে ক'বা চলি তেলটো ভৰাব লাগে পইচাটো মেইন তেলটো ভৰাব লাগে পইচাটো মেইন পাছফালে এতিয়া ল'ৰা এটা আছে আজি নতুন গাড়ী বুলি এতিয়া খানা চানাটো আৰু তেলৰ ৰিক্সটো যদি লৈ দিয়ে তো আমি আৰু খিলি খিলি বেঙেনা পাত কৰি গৈ থাকিম নহয় জানো গুৱাহাটী গুচি যাম তোমাক তেলটো ভৰাই দিলে আমি গুৱাহাটী গুচি যাম ৰাতি খানাটো আৰু তেল তেলটো হ'লে হৈ যাব গৈ পাই থকা দায়িত্বটো মোৰ তো আজিৰ ভিডিঅটো আৰু বহুত বেছি দীঘলীয়াকৈ নাথাকিম বুলি ভাবিলো লাইক কৰিব আৰু কমেন্ট কৰিব ছাবস্ক্রাইব কৰিব যদি কোৱা নাই একদম জল্দা জল্দি কৰি লওক ছাবস্ক্রাইবটো মেইন।